Hello friends, welcome back to our channel. Aru aji ami banam veg dry fruit pulao juntu apunaloke jikone eta anja ba sabji dot khao pare. Moi recommend korile eta apunalokok chicken dot khabo dim juntu bahut beshi bhal lage khai. So bolok video tu ami start koru. Eloso ami basmati saul junkhini ami adha ghonta tiyai thoi disilu. Aru bhalke tiyai lobo. Eloso ami fresh beans, green motor aru carrots aru hekhini ami bhalke kati loisu. এলসো আমি অকমান মাজদি ফালি থোৱা কাজু এলসো কাটি থোৱা পিয়াজ তাৰ লগতে এলসো আমি তেজপাত আৰু ডালচেনি ইলাইচি আৰু অকমান গুৰি কৰি থোৱা জালুক আৰু ইয়াত লৈছো আমি অকমান আদা নহৰুৰ পেষ্ট আৰু আমি লৈছো অকমান গুটা জিৰা এতিয়া আমি এটা কেৰাহী হাই ফ্লেমত পাতি দিম আৰু হেতু গৰম হ'বলৈ দিম এয়া চাওক এখিনি গৰম হৈ গল হেতু কাৰণে আমি এটা দিম অকমান ৰিফাইন অইল আৰু ৰিফাইন অইল খিনি গৰম হৈ গল এতিয়া আমি অকমান ভাল গন্ধ আৰু সোৱাদৰ বাবে ঘি দিম এসা আপোনালোকে অকল ঘি বা অকল অইল দিব পাৰে আপোনাৰ মৰ্জি আৰু এতিয়া আমি দিছো ডালচেনি আৰু আমাৰ ইলাইচি খিনি আৰু তাৰ লগতে দিছো তেজপাত আৰু আমাৰ পিয়াজ খিনি এতিয়া আমি এইখিনি ভালকে ফ্ৰাই কৰি লম আৰু অকমান পিয়াজ খিনি গোল্ডেন ব্ৰাউন হ'বলৈ দিম পিয়াজ খিনি অকমান সিজি যোৱাৰ পিছত আমি ইয়াত দিলো গুটা জিৰা খিনি আৰু হেখিনি আমি এটা ভালকে ফ্ৰাই কৰি লম এতিয়া আমি ইয়াত অকমান আদা নহৰু পেষ্ট দিছো আৰু ফ্ৰাই হ'বলৈ দিম এয়া চাওক অকমান ফ্ৰাই হৈ গৈছে কিন্তু ভালকে গোল্ডেন ব্ৰাউন হোৱা নাই হেতু কাৰণে আমি অকমান আৰু ফ্ৰাই কৰিম অকমান এৰি ভাজা পিছত এইখিনি চাওক গোল্ডেন ব্ৰাউন হৈ গৈছে পিয়াজ খিনি আৰু এতিয়া আমি ইয়াত দিম মাজেদি ফালি থোৱা কাজু আৰু যেতিয়া আমি কাজু খিনি ফ্ৰাই কৰিম তেতিয়া গেছটো অকমান কম কৰি থব যেহেতু ই অকমান বেছি হাই ফ্লেম পালে জ্বলি যাব পাৰে আৰু জ্বলি গলে ইয়াৰ মানে যেটো সোৱাদ হেতু ভালকে নাহিব হেয়ে আমি এটো অকমান এতিয়া কম ফ্লেমত ফ্ৰাই কৰিম এসা অকমান ফ্ৰাই কৰাৰ পিছত আমি ইয়াত দিলো আমাৰ কাটি থোৱা গাজৰ খিনি আৰু হেখিনি আমি এটা ভালকে মিক্স কৰি পিনি ফ্ৰাই কৰি দিম এতিয়া আমি ইয়াত আমাৰ ফ্ৰেশ বিনছ খিনি দি দিম যোনখিনি আমি অকমান কাটি কাটি থৈ দিছিলো আৰু হেখিনি আমি এটা ভালকে মিক্স কৰিম আৰু ফ্ৰাই কৰিম অকমান ফ্ৰাই কৰাৰ পিছত আমি ইয়াত দিম আমাৰ নিমখ খিনি আৰু হেখিনি ভালকে মিক্স কৰি দিম আপুনি সোৱাদ অনুসৰি নিমখ দিব এতিয়া আমি ইয়াত আমাৰ গ্ৰীণ মটৰছ খিনি দি দিম আৰু হেখিনি ভালকে মিক্স কৰি লম আৰু ফ্ৰাই কৰিম অকমান ভাজি লোৱাৰ পিছত আমি ইয়াত দিম অকমান চেনি আপুনি নিজৰ মতে দিব চেনি আৰু এটো আপোনালোকে স্কিপ কৰিব পাৰে যদি আপোনালোকে দিব নিবিচাৰে আৰু সেই চেনিখিনিতে আমি ভালকে মিক্স কৰি লম আৰু এতিয়া আমি ইয়াত আমাৰ ধুই থোৱা আৰু চক কৰি থোৱা ৰাইচ খিনি দিম আৰু হেখিনি আমি ভালকে মিক্স কৰিম আমাৰ সবজিখিনি আৰু মছলাখিনি লগত মছলা মানে পিয়াজ বা হেবৰ লগত কাৰণ আমি যেহেতু হালধি বা হেনকা মছলাবোৰ দিব নোৱাৰো এয়া চাওক এখিনি ভালকে মিক্স হৈ গল এতিয়া আমি দিম অকমান গৰম পানী আৰু আপোনালোকে যোনটো বাটি বা কাপেদি জুখি বিনি ভাত দিছিলে আপোনালোকে ভাতৰ সমানে হেতু বাটি বা কাপ দি পানী দিব আৰু পানীটো ভাতৰ সমানে ৰাখিব যেহেতু আমি 2 কাপ ভাত লৈছো আমাৰ পাত্ৰটো দি হেতু কাৰণে আমি 2 কাপে পানী দিম আৰু এতিয়া আমি ভালকে পানীখিনি ইভেনলি স্প্ৰেড কৰি মিক্স কৰি দিম এতিয়া আমি আমাৰ পাত্ৰটো চেঞ্জ কৰি ললো আমাৰ বাসনটো যেহেতু হেতু সৰু আছিল আৰু আপোনালোকে হান্দি ললে হেতু বেছি ভাল হ'ব আৰু প্ৰেছাৰ কুকাৰত বনালে বনাও পাৰে কিন্তু প্ৰেছাৰ কুকাৰৰ লগত প্ৰসেসটো সেম নহব পাৰে এতিয়া আমি ইয়াত অকমান ঘি দি দিম আৰু পোলাওত ঘি দিলে বহুত ধুনীয়া এটা গোন্ধ আহে আৰু তাৰ লগতে সোৱাদটো বহুত ভাল হয় এতিয়া আমি ঘিটো ভালকে মিক্স কৰি দিম ইয়াত 7 মিনিট মান সিজোৱাৰ পিছত এয়া চাক পানীখিনি উতলিছে আৰু হেখিনিকে আৰু 12 মিনিট মান সিজোৱাৰ পিছত এনেকুৱা হৈ গৈছে চাওক পানীখিনি ধুনীয়াকৈ হুহি গল আৰু এখিনি ধুনীয়াকৈ হৈ গৈছে এতিয়া আমি এখিনি সাৰ্ভ কৰিম তো তৈয়াৰ হৈ গল আমাৰ এই পোলাওখিনি আৰু খাই বহুত ভাল লাগে আৰু মই আপোনালোকক যেহেতু কলোৱে যে চিকেন লগত খাইটো বহুতে ভাল লাগে সো